পহুৱা ফুলৰ বতৰতে তুমি আৰু মই কলমৰ পাৰত বহিছিলোঁ। মনত আছেনে তোমাৰ আৰু মোৰ কথাবোৰ যে মলয় বতাহজাকে কাণ পাতি শুনিছিল? আৰু এতিয়া তুমি নাই। গভীৰ নিশাৰ মৌনতাত নিয়ৰ সনা ডুবৰিৰ দৰে যোনটো ডুব গৈছে গভীৰ বিষণ্ণতাত। সেইদিনা ৰাতিৰ অন্ধকাৰবোৰে মনটো ইমানেই নিসংগ কৰি তুলিছিল যে তোমাক কাষত বিচাৰি কৰিছিলোঁ মই হাহাকাৰ। কি কৰোঁ কোৱা, এন্ধাৰত যেন চাহটোৱেও লগ নিদিয়ে। মনৰ গহন বনত তোমাক সযতনে ৰাখি থোৱা ঘৰটি যেতিয়া এজাক আবতৰীয়া ঘন কুঁৱলীয়ে আৱৰি ধৰে, এক অজান আশংকাত মনটো সিঁয়ৰি উঠে। যেনেদৰে সাৰুৱা মাটিৰ পৰশত প্ৰাণ পাই উঠা এপাহ ফুল যেতিয়া হঠাৎ প্ৰাণহীন নিস্পন্দন হৈ মৰহি যায়। সময় তেতিয়া বিয়লি 3 বাজিছিল। তোমাক এপলক দেখাৰ বাবে ৰৈ আছিলোঁ লাইব্ৰেৰীৰ সন্মুখত। সময়বোৰ পাৰ হৈ সন্ধিয়া হ'ল, কিন্তু তোমাক দেখা নহ'ল। কিমান যে হেঁপাহ আৰু আশা বুকুত বান্ধি লৈ ফুৰোঁ জানা তোমাৰ বাবে। খবৰ কোনে ৰাখিছে, কাৰ হৃদয়ৰ মৰমবোৰ কাৰ বাবে আকলোৱা? সময় জানো আছে এবাৰ চাবলৈ। এটা কথা কি জানা, তোমাক ভাল পোৱাৰ বিনিময় মোক তোমাৰ পৰা একোৱেই নালাগে। নালাগে তুমি মোক ভাল পাওঁ বুলি ক'ব। প্ৰেম নদীৰ চাকনৈয়া হাবাথুৰি খাই আজি এই কথা ক'ব পাৰোঁ যে তোমাক কিমান ভাল পাওঁ বুলি ক'বলৈ দেখোন, মোক তোমাৰেই প্ৰয়োজন নাই। স্থবিৰ হৈ পৰা মোৰ জীৱনৰ দুৱাৰদলি যেতিয়া তোমাৰ আগমন ঘটে, মৰহা সপোনবোৰ যেন পুনৰ জাগি উঠে। তুমি মোক এদিন সুধিছিলা যে তোমাৰ ভালপোৱাৰ গভীৰতা কিমান। মই একেথৰে চাইছিলোঁ তোমালৈ, তুমি হয়তো মোৰ চকুজুৰিলৈ নাচালা, কিয়নো আইজ নেভাৰ লাই।